ନମସ୍କାର ଫ୍ରେଣ୍ଡସ୍ ଓଙ୍କାର ଓଡ଼ିଆ ଚ୍ୟାନେଲ୍ରେ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ ଫ୍ରେଣ୍ଡସ୍ ଯଦି ଆପଣମାନଙ୍କ ମଧ୍ୟରୁ କେହି ମଧ୍ୟ ତନ୍ତ୍ରମନ୍ତ୍ର ଗୁଣି ଗାଇଡ଼ିରେ ଗ୍ରସିତ ଅଛନ୍ତି ଏବଂ କିଏ ଆପଣଙ୍କୁ ଏହିଭଳି ତନ୍ତ୍ରମନ୍ତ୍ର ପ୍ରେଷଣ କରିଛି ତାହା ଆପଣ ଜାଣିପାରୁନାହାନ୍ତି ତେବେ ଏହି କ୍ଷୁଦ୍ର ଭିଡ଼ିଓ ମାଧ୍ୟମରେ ଏକ ଏଭଳି ସରଳ ବହୁ ପରୀକ୍ଷିତ ଉପାୟ ସେୟାର କରିବା ପାଇଁ ଯାଉଛି ଯାହା ମାଧ୍ୟମରେ କି ଆପଣଙ୍କର କେଉଁ ଶତ୍ରୁବର୍ଗ ଆପଣଙ୍କ ଉପରକୁ ଏହି ମାରାତ୍ମକ ତନ୍ତ୍ରମନ୍ତ୍ର ଗୁଣି ଗାଇଡ଼ ପେଷଣ କରିଛି তাৰ নাম গা ঠিকনা চেহেৰা আপোন এই ক্ষুদ্ৰ ভিডিঅ' মাধ্যমতে প্ৰাপ্ত কৰি পাৰিব্ৰ পেষণক তাৰ উপৰিক ওলটা প্ৰত্যেষণ কৰি পাৰিব যা দ্বাৰা কি আপোনাৰ যেতিকি আৰ্থিক শাৰীৰিক মানসিক ক্ষয়ক্ষৰ সন্মুখীন হ'ব তাৰ দুই গুণা সেই আৰ্থিক মানসিক শাৰীৰিক ক্ষয়ক্ষৰ সন্মুখীন হ'ব এক এভৰি শক্তিশালী প্ৰয়োগ যা মাধ্যমেৰে কি আপোনাৰ সমস্ত তন্ত্ৰমন্ত্ৰ গুণিগাড়ী কাঠ ঘটিব শত্ৰুবৰ্গ যিয়ে আপোনাক পেষণ কৰিছে সি অনুৰূপ দণ্ডৰে দণ্ডিত হ'ব এই চমৎকাৰ অনুভৱ সিদ্ধ উপায়টোক আপোনালোক পূৰ্বৰ ক্ষুদ্ৰ নৱেদন যদি আপোনাৰ আজি প্ৰথমবাৰ কৰি চানেলু পালন কৰি এইভাৱ কণ্টেণ্টৰে আপোনাৰ ৰূচি ৰোঁ তে চেনেল কাঢ়ি থকা লাল কলৰৰ সব্সক্ৰাইব বটনু ক্লিক কৰি বেল আইকনু ক্লিক কৰি অল নোটিকেশ্যন উপৰি ক্লিক কৰি চানেলটোক সব্সক্ৰাইব কৰি নি আমি যেতিয়া আপোনালোকৰ সেৱাৰে এইভাৱ তন্ত্ৰ মন্ত্ৰ ভিডিঅ' পোষ্ট কৰিব তাৰ সৰ্বপ্ৰথম নোটিফিকেশ্যন আপোনাৰ পহঁচিব সেই সবুক আপোনাৰ অত্যন্ত সহজে দেখিকি কিছু জ্ঞান আহৰণ কৰি পাৰিব তাৰপিছত ফ্ৰেণ্ডছ এবাৰ নজৰ পকেবা এই সৰল সূক্ষ্ম প্ৰয়োগ যা মাধ্যমৰে কি আপোনাৰ যদি কোনো শত্ৰুবৰ্গ তন্ত্ৰ মন্ত্ৰ গুণিগাইড পেষণ কৰিছে তাহ কিভৰিহেৰে কাঠ খাই কৰি পাল আক্ৰমণ হ'ব আৰুপৃক্ত ব্যক্তি যেত্ৰ বৰ্গ আপোনাৰ এয়া প্ৰয়োগ কৰিছে তাৰ নাম গাঁও ঠিকনা চেহেৰা কিভ আপোন জাণিকি সেই অনুযায়ী উচিত পদক্ষেপ নেপাৰিব বৰ্তমান সমাজৰে যা বিশেষভাৱে দেখা হ'ল যে বাহাৰ পড়শী লোক আৰু ব্যক্তি আপোনাৰ যেতিয়া তন্ত্ৰমন্ত্ৰ পেষণ নকৰি থাকি আপোনালোকৰ নিজৰ লোক যি কিহি বেছি আপোনাৰ হিংস্ৰক হৈ এই তন্ত্ৰমন্ত্ৰ প্ৰয়োগ কৰোঁ আৰু তেনেকৈ ନିଜର ପରିବାର ପ୍ରତି ପ୍ରଥମେ ବେଶୀ ସତର୍କ ହୁଅନ୍ତୁ କେଉଁ କେଉଁ ବ୍ୟକ୍ତି ଆପଣଙ୍କ ଉପରେ ଇର୍ଷାନିତ ଅଛନ୍ତି ଏବଂ ଆପଣଙ୍କର ତାଙ୍କ ପ୍ରତି ସନ୍ଦେହ ଜାତ ହେଉଛି ସେହିଭଳି ବ୍ୟକ୍ତିଙ୍କ ପାଖରୁ ଆପଣ ଯଥାସମ୍ଭବ ଦୂରତାରେ ରୁହନ୍ତୁ ଏବଂ ଯଦି କେତେବେଳେ ମଧ୍ୟ ଆପଣ ଏହିଭଳି ତନ୍ତ୍ରମନ୍ତ୍ର ପେଷଣରେ ପେଷିତ ହୋଇକରି ଆର୍ଥିକ କ୍ଷୟକ୍ଷତିର ସମ୍ମୁଖୀନ ହେଲେ ଶାରୀରିକ ରୋଗ କଷ୍ଟରେ ଘାଣ୍ଟିଚକଟି ହେଲେ କିମ୍ବା ମାନସିକ ଭାରସାମ୍ୟ ହରାଇଲେ ତେବେ ସୂକ୍ଷ୍ମ ପ୍ରୟୋଗଟିକୁ ମନେ ରଖିଥାନ୍ତୁ ଆପଣ ଏହାକୁ ନିଜ ପାଇଁକି ବ୍ୟବହାର କରିପାରିବେ କିମ୍ବା ପରିବାର ମଧ୍ୟରେ ମଧ୍ୟ কাহাৰি এয়া প্ৰয়োগ কৰি পাৰিব এতিপ্য় আপোনাক যে প্ৰথম সামগ্ৰীটি আৱশ্যক হ'ব তা হ'ব আপোনালোকক তম্বা ঢাল যা কি আপোনাৰ পাখে থকা পূজা সামগ্ৰী দোকানৰ হওক কিন্তু যিমানে কংচা বাচন বিক্ৰেতা সেই ঠাই আপোনাৰ সংগ্ৰহ কৰি পাৰিব গোটেই তম্বা ঢাল প্ৰথমে সংগ্ৰহ কৰোঁ আৰু দুই গোটেই লবংক্ৰহ কৰোঁ আৰু গোটেই সাধা ধৰা কাগজ যোন আপোনাৰ গাৰ পিছত গোটেই কলা মাৰ্কৰ পেন আপোনাৰ প্ৰথমেতিক সংগ্ৰহ কৰি চাৰিলাতে যে কোনো শনিবাৰ দিন পূৰ্বৰাত্ৰি হওক কি মঙলবাৰ দিন পূৰ্বৰাত্ৰি হ'ব যেতবে আপন মানে শয়ন করতে যাচ্ছেন কোণ করবে না এই সাধা ধরা কাজে আপনার যে ব্যক্তি মানুষ সন্দেহ অপন উপর সে তন্ত্রমন্ত্র প্রয়োগ করছেন সেই ব্যক্তি মান ক্ষেত্রটি আপনার সেই কলা মার্কর পেন সাধা ধজ উপরে লেখিদে তাকে পাখে রখবে এবং এই যে তম্বা ঢাল সেই তম্বা ঢালের আপনার অর্ধেক শুদ্ধ জল ভরি এবং আউ অর্ধেক গঙ্গা জলকে আপন আপনার দুই কোটি লবঙ্গ দুই বুন্ডা সোরিষ তেল এবং গোটে চামচ লুণ এই ভৰি ভাৱে তাৰ আপোনাৰ পকাইব পকাই সাৰ পৰে ৰাতিৰে আপোনাৰ শয়ন কৰিব যিবা ঢালটি যদি আপোনাৰ গংগল শুদ্ধ জলত হৈকি অঁ দুই গোটেই লবংগ দুই গুণ্ডা সোৰিস্তল একচামচ লুণ অঁ আপোনাৰ তাক নিজৰ মথা উপ একৈশ বাৰ দক্ষিণব্ৰত ভাৱে বুলাইবে যে ভাৱে ঘণ্টা ঘণ্টা মিনিট কণ্টা ৰট ক্লক ৱাইজ বুলে আপোনাৰ সেইভাৱ ভাৱে দক্ষিণাৱ্ত ভাৱে বামু ডাণ আছে এইভাৱ ভাৱে তাক বুলে বুলেবাৰ প্ৰত্যেক থল একৈশ বাৰ বুলেকি একৈশ বাৰ ঔং ক্লিং কাইকায় নম এই মহ এইভাৱ ভাৱে তাক আপোনাৰ মস্তক উপ দক্ষিণাৱত ভাৱে বুলাই চাৰিলা আপোনাৰ যোন চয়ন কৰাৰ মস্তকৰ ঠিক দক্ষিণ পাৰ্শ্বৰে সেই যি কাগজৰ আপোনাৰ না লেখিচ্য় সেই কাগজৰ নাটি ভূমি উপৰ ৰখিকি তাৰ উপৰি এই ঢাল টি ৰখিব ତା ଉପରେ ଗୋଟିଏ ସାମାନ୍ୟ ଘୋଡ଼ଣୀ ଘୋଡ଼ାଇ ଦେବେ ତା'ପରେ ଓମ୍ କ୍ରିଙ୍ଗ୍ କାଳିକା ନମ ଏହି ମହାମନ୍ତ୍ରକୁ ମାନସିକ ଭାବେ ଉଚ୍ଚାରଣ କରିକିରି ଏବଂ ମାତା କାଳୀଙ୍କୁ ସମସ୍ତ ଦୁଃଖ ଦୁର୍ଦ୍ଦଶା ଜଣେଇକିରି ଶୟନ କରିବେ କିଭଳି ଭାବରେ ମାତା କାଳୀ ଏସବୁ ସହ କରୁଛନ୍ତି କୌଣସି ସାଧାରଣ ବ୍ୟକ୍ତିକୁ ଏହିଭଳି ଶତ୍ରୁବର୍ଗମାନେ ପ୍ରପୀଡ଼ିତ କରିକିରି ହଇରାଣ କରୁଛନ୍ତି ଏ ସମସ୍ତ ବୃତ୍ତାନ୍ତ ମାତା କାଳୀଙ୍କୁ ଜଣେଇକରି ଆପଣ ଶୟନ କରିବେ ଏବଂ ସେହିଭଳି ଭକ୍ତିପୃତ ଭାବରେ ଶୟନ କରୁଥିବେ ଯାହାଦ୍ୱାରା କି লক্ষ্য কৰবে ৰাত্ৰ বাৰৰু গোটেই মধ্যৰে নিশ্চিতভাৱে সেই ব্যক্তি যি আপোনাক প্ৰেষিত কৰিছে এই তন্ত্ৰমন্ত্ৰ গুণিকাৰীটি তাৰ চেহেৰা নাম গ্ৰাম ঠিকনা সবু আপোনাক জল জল সেই স্বপ্ন মাধ্যম দেখা যাব মা কালীৰ কৃপাৰু এয়া সম্ভৱ হৈ থাকে আৰু যেতিবা আপোনাক এয়া দৰ্শন হ'ব যদি আপোনাৰ জাগ্ৰত অৱস্থাৰে থাকে তে নিশ্চিতভাৱে জানিপাৰিব সেই ঢাল ভিতৰত ঝুনঝুণ শব্দৰ আৱাজ হ'ব অৰ্থাৎ ଏହି ତନ୍ତ୍ର ଯେଉଁ ପେଷଣ ହେଇଛି ସେହି ଢାଳ ଭିତରେ ହିଁ ପ୍ରବେଶ କରିଛି ମାତା କାଳୀଙ୍କର କୃପାରୁ ଆଉ ତେବେ ଏହିଭଳି ଭାବରେ ଆପଣ ସେହି ସ୍ୱପ୍ନ ମାଧ୍ୟମରେ ହିଁ ଏ ସମସ୍ତ ଜାଣିପାରିବେ ଏବଂ ଯଦି ଆପଣମାନେ ଚାହାଁନ୍ତି ଏହି ତନ୍ତ୍ରମନ୍ତ୍ର ପେଷଣ ଯାହା ଆପଣଙ୍କ ଉପରେ ପ୍ରୟୋଗ ହୋଇଛି ତାହା ଶତ୍ରୁ ଉପରକୁ ପାଲଟା ଆକ୍ରମଣ ଘଟୁ ଏବଂ ଦୁଇଗୁଣା ସେ ଅକର୍ଷଣୀୟ ଦୁର୍ଦ୍ଦଶାର ସମ୍ମୁଖୀନ ହେଉ ଏବଂ ଆପଣଙ୍କ ଉପରୁ ତାହା ପ୍ରଭାବ କଟିଯାଉ ତେବେ ତା'ର ବାସି ଦିନ ଅର୍ଥାତ୍ ଯେଉଁ ଶନିବାରର ପୂର୍ବରାତ୍ରିରେ ଏହାକୁ କଲେ କିମ୍ବା ମଙ୍ଗଳବାରର ପୂର୍ବରାତ୍ରିରେ ଏହାକୁ କଲେ ତା'ହେଲେ ଠିକ ପ୍ରଭାତ ସମୟରେ ସୂର୍ଯ୍ୟୋଦୟ ପୂର୍ବରୁ ଆପଣମାନେ ସକାଳ ସ୍ନାନ ଶୌର୍ଯ୍ୟ ସାରିକିରି ଏହି ଢାଳ ଏବଂ ସାଧା କାଗଜଟିକୁ ନେଇକରି ଆପଣ ପାଖରେ ଥିବା ଯେକୌଣସି ଗୋଟିଏ କାଳୀ ମନ୍ଦିର ହେଉ କିମ୍ବା ଶିବ ମନ୍ଦିର ହେଉ ସେଠାକୁ ଯିବେ ମାତା କାଳୀ କିମ୍ବା ମାତା ପାର୍ବତୀଙ୍କ ଆଗରେ ଏହି ଢାଳରେ ଥିବା ସମସ୍ତ ଜିନିଷକୁ ମାତାଙ୍କ ପାଖରେ ସମର୍ପିତ କରି ଏବଂ ଗୋଟିଏ କର୍ପୁର ଦୁଇ ଯୋଡ଼ା ଲବଙ୍ଗ ସେଠାରେ ଜଳେଇକରି ଏକ ଲେମ୍ବୁକୁ ଭେଟି ସ୍ୱରୂପରେ ଭେଟି ଦେବେ ଏବଂ নিজৰ সমস্ত অন্তৰ্দ্বন্দ্বেই পৰিপ্ৰকাশ কৰোঁ ওম ক্ৰীং কালিকাায় নম এই মহ সেই একৈশ বাৰ উচ্চাৰিত কৰিব শিৱ মন্দিৰ হৈছিলে ঔং নম শিৱায়কু একৈশ বাৰ উচ্চাৰিত কৰিব একমু হৈ ফেৰকি আচিব গলালোক এই ক্ৰিয়া কৰিবপূৰ্ণ ভাৱে একান্ত যাই পাদৰে চপল নথিব স্নান সৌত শুদ্ধপুত ভাৱে যায় ফেৰিলালপেৰে ফেৰবে କାହା ସହ ବାଟରେ କଥାବାର୍ତ୍ତା କରିବେ ନାହିଁ ସମ୍ପୂର୍ଣ୍ଣ ନ୍ୟୌନତା ଅବଲମ୍ବନ କରିବେ ଦେଖିବେ ଏକ ଚମତ୍କାର ପ୍ରକ୍ରିୟା ଏହାରି ମାଧ୍ୟମରେ ଆପଣଙ୍କ ଉପରୁ ସମସ୍ତ ତନ୍ତ୍ରମନ୍ତ୍ର ପ୍ରଭାବ ଶୀଘ୍ର ଅପସାରିତ ହେବ ଏବଂ ସମ୍ପୃକ୍ତ ବ୍ୟକ୍ତିବିଶେଷ ଶତ୍ରୁବର୍ଗ ଯିଏ ଆପଣଙ୍କୁ ତନ୍ତ୍ରମନ୍ତ୍ର ପ୍ରୟୋଗ କରିଛି ସେ ଦୁଇଗୁଣା ଦଣ୍ଡରେ ଦଣ୍ଡିତ ହେବ ଏକ ଅଲଗା ପ୍ରସିଦ୍ଧ ପ୍ରକ୍ରିୟା ଯାହା ମାଧ୍ୟମରେ କି ଶହ ଶହ ବ୍ୟକ୍ତି ଏହାରି ମାଧ୍ୟମରେ ଉପକୃତ ହୋଇକରି ଏହି ଭୟଙ୍କର ଗୁଣିଗାଡ଼ି ପ୍ରଭାବରୁ ମୁକ୍ତ ହୋଇପାରିଛନ୍ତି ଆପଣମାନେ ଯଦି ଏଇଭଳି ତନ୍ତ୍ରମନ୍ତ୍ରରେ ଗ୍ରସିତ ଅଛନ୍ତି ଏହି ଉପାୟଟିକୁ କରନ୍ତୁ କିମ୍ବା ଯଦି ପରିବାର ମଧ୍ୟରେ ଆପଣଙ୍କର କେହି ଏଇଭଳି ଗ୍ରସିତ ଅବସ୍ଥାରେ ଅଛନ୍ତି ତେବେ ତାଙ୍କ ଲାଗି ମଧ୍ୟ ଆପଣ ଏହାକୁ କରିପାରନ୍ତି ତେବେ ଏହିଥିଲା ଆଜିର ଭିଡ଼ିଓର ବିଷୟବସ୍ତୁ କିଭଳି ଆପଣମାନେ ତନ୍ତ୍ରମନ୍ତ୍ର ଗୁଣିଗାଡ଼ି ପ୍ରୟୋଗରୁ ନିଜକୁ ରକ୍ଷା କରିପାରିବେ ଏବଂ ଯିଏ ପେଷଣ କରିଛି ତା'ର ନାମ ଗାଁ ଠିକଣା ଏବଂ ଚେହେରାକୁ ଦର୍ଶନ କରିପାରିବା ସହ ତା ଉପରକୁ ଏହି ତନ୍ତ୍ରମନ୍ତ୍ର ଗୁଣିକାଲିଟିକୁ ଓଲଟର ପ୍ରତିକ୍ରିୟା ମାଧ୍ୟମରେ ତା ଉପରକୁ ପ୍ରତିପ୍ରେଷଣ କରିପାରିବେ ଯଦି ଭିଡ଼ିଓର ବାର୍ତ୍ତା ଆପଣଙ୍କୁ ପସନ୍ଦ କରୁଥାଏ ତେବେ ଗୋଟେ ଲାଇକ୍ କରନ୍ତୁ ଏବଂ ସାଙ୍ଗସାଥି ମୋତେ ଯଥେଷ୍ଟ ମାତ୍ରାରେ ସେୟାର କରନ୍ତୁ ଯେଭଳି କି ଏହି ସୁଖ ଉପାୟ ସମସ୍ତଙ୍କ ପାଖରେ ପହଞ୍ଚିବ এথে যেতিয়া লাভৱান হেৰি মাতি কালীৰ মহাদেৱ শিৱশংকৰৰ মাতি পাৰ্বতীৰ গভীৰ কৃপা আপোনাৰ বৰষা লাগিব ভিডিঅ'ৰ ক্ষুদ্ৰ পৰিচয় মতে এই আজি বিদায় দিয়ক পুনি আপোনাৰ দেখা হ'ব এইবুলি শিক্ষণীয় ভিডিঅ'ৰে সেই পৰ্যন্ত দৰ্শব আপোনাৰ সমস্ত মংলবাৰ কৃপাৰে ভালে থাকোঁ ৰোঁ সৰ্বভৱন্ত সুখিন সৰ্বসন্তু নিৰাময়া সৰ্বভদ্ৰা আনি পচন্দু মা কৈছি দুগবাগ ভৱে ওম শাংী ওম শা ওম শাং নমস্কাৰ